সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ হে রাতিপুয়া শুই উঠি ঘটি লুটা লই পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি হেৰে এটিএমও নাই পয়সাও নাই এনেকৈ কেনেকে পলাম মানে এটা কথা হল মোৰ তাত পয়সা একেবাৰে নাই মাত্র 360 টকা দাস 360 টকা বহুত আছে হৈ যাব লৰাটো ঘৰ আহিব বুলি ইমানবোৰ বস্তু বনালো এতিয়া হয় আপুনি খাব লাগিব নহলে কুকুৰে খাব লাগিব পিটিকতে এই কেওঁত হল এই অঞ্চলৰ ৰিক্সাওলা ঠেলাওলা থানাওলা পন্থাৰ পাৰ্মানেণ্ট প্ৰেচিডেণ্ট তইতো ইয়াত ঠেলা ৰেজিষ্ট্ৰেশ্যন কৰা নাই মেম্বাৰ ফিজ দিয়া নাই আপুনি যেনেকে পিটিকে কৈ দিলে নহব নহয় মই কিয় ভুল কৰিম আৰু মই কিবা কলা নেকি অৰা ছোৱালী তুমি কলা হয়নে নহয় মই নাজানো কিন্তু সি যে এতিয়ালৈকে ঘৰ আহি পোৱা নাই তোমাৰ খবৰ আছেনে নাই আৰু হেই এতিয়ালৈকেতো এখনো নাইট চুপাৰো আহি পাবলৈ বাকী নাই কিন্তু কালিতো তেওঁ চুপাৰত উঠাৰ পাছতে মোক ফোন কৰিছে আৰু মোক কৈছে নহয় আজি ৰাতি তোমাক আৰু ডিষ্টাৰ্ব নকৰো তুমি যিমান হোৱা শুই লোৱা চুইথাৰ আৰুতো শুবলৈ নাপাবা ভালকৈ গুড নাইট কি খালে খালে এইজনীয়ে মানে লাজমান চব পুৰি খালে অৰা তেতিয়াহ'লে সি গুড নাইটৰ পিছত ক'লৈ গ'ল নাই মানে মোৰ মুনেই তোমাক এনেকেই কৈছেনে অঁ নিজৰ মানুহজনীক তেনেকৈ ক'ব দিয়কচোন তাত লাজ কৰিবলগীয়া কিটো আছে সেই তোমাৰ ফোনত সেই কিবা ক্ৰছ কানেকশ্যন নে কিবা হয় যে তেনেকুৱা হৈছিল নেকি এবাৰ মোৰো হৈছিল নহয় যিমানহে ধেমালি কৰিলোঁ আচলতে কি জানা এওঁ যে অন্নবৰতে ধেমালি কৰি থাকে মই এওঁ বুলিয়ে ভাবিলোঁ তাৰপিছত যে মানুহজনৰ কিমান মিছ কল মোৰ সেইটো ভুল নাই হোৱা দিয়ক আৰু যদি তেওঁ নহয় বেলেগ কোনোবা হ'লহেঁতেন ইমান দেৰিতো মোলৈ মিছ কল আহিলেহেঁতেন অ তেতিয়াহ'লে ক'ত গ'ল ফোনটো দেখোন কিবা সেই নট ৰিচেবল নে কিবা কৈ আছে অ অ' মা কেনেবাকৈ তেওঁ অহা বাছখন এক্সিডেণ্ট হ'ল নেকি আৰু অ অ ছোৱালী কি কৈছা ভাল চিন্তা কৰিব নোৱাৰা ন তুমি নহয় মানে পিটিকে মুখৰ পৰা ওলাই গৈছে এই মানুহটো যে ক'লে যায় নহয় এতিয়া আহি নোপোৱালৈকে মই কথা শুনি থাকিব লাগিব তই মই বোলো ইমান দেৰি ক'লৈ গ'লি ই ক'লৈ গ'ল কোনে হে তেৰি মোৰ ল'ৰা মুনৰ কথা কৈছোঁ এনেকৈ বেগ চেগ উঠাই দি সি ক'লৈ গ'ল মইতো কাকো দেখা নাপালোঁ তই কাকো দেখা নাপালি আকা নাই কোনো নাই মই তিনিআলিত ৰাতিপুৱাৰ পৰা বন্দাপদ দি ৰখি আছোঁ তিনিআলিৰ পৰা অলপ আগত দোকান এখনৰ কাষত বেগকেইটা দেখা পাই পেলাই বেগকেইটা লৈ আহি আছোঁ আৰু আপুনি বেগহে আনবা দিছিল মোক সেইটো হয় কিন্তু বেগকেইটা এনেকৈ থৈ সি গ'ল ক'লৈ ফোনটো নট ৰিচেবল হৈ আছে যাবও পাৰে ক'ৰবাত অ ছাৰ আপোনাৰ ল'ৰাটোৰ ৰাতিপুৱাই পুৱাই এনেই এইটো ধৰাৰ অভ্যাস আছে নেকি সেইটো বিচাৰিও যাব পাৰে খাওঁ মানুহে নাখালি থাকিব নোৱাৰে নহয় এই তই কি ক'ব খুজিছ নহয় মানে এই আমাৰ তাৰজানৰ দোকানখন ৰাতি নোপোৱাওঁতে খোলে ৰাতিপুৱাৰ পৰা আহি মানুহে ভিৰ লগাই থাকে নহয় ৰাতিপুৱাই গল ভিজাবা আহে চাহ খোৱা দি এইটোহে খায় তাৰ দিনত নালাগে ৰাতিও সেইবিলাক খোৱাৰ অভ্যাস নাই হ'ব বেগকেইটা নমা আৰু তই গাবা লগা লগা লুগু ভাড়া কি হৈছে পিছত লৈ যাবি
আহি পালে মানুহটো আহি পোৱা নাই কিন্তু ঠেলাত বস্তুবিলাক আহি পাইছে বস্তুবিলাক যেতিয়া আহি পাইছে মানুহটো নিশ্চয় আহিব সি কৰবাত নিশ্চয় সোমাল ও একেটা বেগ অদিতা একেটা বেগটো আমাৰ এখেতৰ নহয় ৰবাচোন তাতে নতুনকৈ ল'ব পাই ভালেই হ'ল দিয়া বোলা বোলা বেগকেইটালৈ ভিতৰলৈ বোলা আহি যে পালে চিন্তা এটা দূৰ হ'ল নুবুজা ভাও নধৰিবা দেই তোমাক জনা আছে ৰুমলৈ বেগ কেইটা নি পেলাই ভাল ভাল বস্তু কেইটা ৰাখি থবা বেয়া বস্তুবোৰ পিছত মোলৈ উলিয়াই দিবা যেনেকে মই আগতে বোৱাৰী হৈ থাকোতে কৰিছিলো মই কিন্তু তেনেকুৱা নকৰো দেই আৰু আপুনি কেনেকে গম পালে আপোনালৈ বস্তু আনিছে বুলি নানিবওতো পাৰে তোমাৰ ৰুমতটো নিলে হলেই আৰু গতিকে ইয়াতেই থোৱা কি কি বজাৰ কৰি আনিছে ইয়াতেই হিচাপ হ'ব ঠিক আছে বাৰু ইমান ডাঙৰ হ'ল তাৰে বাচাৰী স্বভাৱটো নগ'লে নাকাম্মা নালাগ ধৰ্তিকা বোজ এই বুলি ক'লে বেয়া পায় মনত দুখ পায় এতিয়া বা কাৰ ঘৰত কি চোৱা ধুব সোমাইছে ইমান দিনৰ মূৰত আহিছ আৰে ভাই ডাইৰেক্ট ঘৰলৈ আহ নাই এতিয়া বা কাৰ ঘৰত সোমাল জিন্দেগি এক সফৰ হাইছো অ কি হে বেগ চেগ লৈ ইয়াতে বহি দিলা যে এই ইনো বজাৰৰ পৰা কি কি আনিছে তাকেই চাবলৈ বহিছো বুইছে নহলে কাৰোবাৰ ৰুমলৈ লৈ গলে অনাটো আকৌ নোহোৱা হৈ যাব নহয় এই সন্ধা খোলাচোন খোলা কি আছে চাওঁ প্ৰথম যিটো ওলাব সেইটো কিন্তু পাক্কা মোৰ ৱা আপুনি তেনেকে পিটিকে মোৰ বুলি কৈ দিলে নহব নহয় মোৰ কাৰণেতো আনিব পাৰে অ সাইজ দেখিলে গম পাব নহয় কালো আনিছে কিন্তু ইমান পুৰণা আৰু ইমান পুৰণাটো সি নিপিন্ধেও তলত চোৱাচোন এই মূৰ্খ বেগৰ তলত চাইছো চাইছো এইটো তোমাৰ পাক্কা কিন্তু ইমান পুৰণা মেখেলাখন মোৰ কাৰণে কিয় আনিব ইমান পুৰণা বস্তু সি কিয় আনিছে এখেতৰ বাৰু কাৰোবাৰ লগত কিবা হেৰি হ'ব নেকি মানে কিবা সম্পৰ্ক ই বেটাই বোৱাৰীয়ে ভাবাৰ দৰে কিবা কৰা নাইতো নাই কৰা নাই কৰিবও পাৰে নকও ৰিবও পাৰে চবটো আৰু মাণ্ডা কাটাৰ বিপুল নহয় হেৰা অথনিৰ পৰা ইফাল সিফাল কৰি ফুৰিছোঁ এনেকৈ থাকিলে কিন্তু বহুত ডাঙৰ কথা হৈ যাব আমি পলুৱাই নহ'ব এটা কাম কৰোঁ দিয়া বহুত দূৰলৈ পলাই যাওঁ বোলা তেতিয়া অন্তত আমি দুটা অকলশৰে থাকিব পাৰিম য'ত তুমি আৰু মই থাকিম পৃথিৱীৰ কোনো মানুহে আমাক অশান্তি কৰিব নোৱাৰে মই বলিয়া হোৱা নাই নহয় চেহ একো খবৰেই পোৱা নাই অ শিকা আমি বাৰু কলৈ গ'লে ভাল হ'ব তাকে ভাবিছোঁ বিগ বাজাৰ ৰিলায়েন্স ট্ৰেন্স এই পইচাও হাতত নাই তালৈ গৈনো কি কৰিম কথাটো বেয়া কোৱা নাই কিবা কাম এটা তাতে যোগাৰ কৰি ল'ব পাৰিম মাই ফুড ৰ'বচোন আমি বাৰু পলাই ভুল কৰিলোঁ নেকি ভুল কৰিবলৈ আমি দেখোন পলোৱাই নাই এনেকৈ আৰু কিবা পলায় নেকি পলাই এনেকৈও পলাই আপুনি একোৱেই নাজানে চেহ ৰাতিপুৱা একো খায়ো অহা নহ'ল নহয় ভোকো লাগিছে ঠিক কৈছা একেবাৰে মোৰ মনৰ কথাকে কৈছা মোৰ বিৰাট ভোক লাগিছে বুজিছা
ভালকে কিবা এটা খাই ললে পলাবলে ভাল হব বোলা খাই লবলা কিবা এটা প্রথমে খাই লয়ে ভাল হব কি করু পিছত চিন্তা করিম কোত খাবা কোয়া পকেটর পয়সা কে রকা আছে হেকিটা পয়সা ডাঙর রেস্টুরেন্টত খাব পারি নেকি একু কামর মানহু নহয় ম কলে পলোয়া হলে ভাল আছিলে অহিকা রবাসুন রবা আর ফন্টু ফন্টু নট রিসেবল কই থই দিছে এতিয়া ম কি হব এও কথা জুকি আছে তাই নিজৰ পছন্দ মতে পিন্ধিব মই মোৰ কথাহে সুধিছো পিন্ধা আৰু কিবা আজৰ তুমি ছোৱালী মাখে হেৰি কি কথা কয় হে বহুতে ছোৱালী নাচায় মাকক চাই ছোৱালী পছন্দ কৰে বেলত ওলাই আহি আৰু এজনী বিয়া কৰাইছিল আৰা তুমি পাহৰিলা হা তুমি পাহৰিলা তোমাৰ পেহী এজনীয়ে যে হাপে মুঠ কলোৱাৰ দৰে বছৰে বছৰে গিৰিয়ে কলাইছিল হা এতিয়া চালনীয়ে হাঁহিব বেজি তোৰ গাত ফুটা কিয় আপোনাৰ দেউতাই মানে মোৰ শহুৰে শাহুমা ঢুকোৱাৰ পিছত যে সেই গাঁৱৰ বিধৱা মানুহজনে কাষৰ পৰা নহয় হৈছিল তিনিটাকে ল'ৰা ছোৱালী লগত লৈ দেখোন ঘৰ সোমাব খুজিছিল কিয় আৰা তোমাৰ দেউতাৰ কথা কওঁ নেকি তোমাৰ দেউ নকব তাই নকব দেউতা আপোনালোকৰ বেমাৰবোৰ যদি আমাৰ এখেতৰ গাত লাগে মই কেনেকৈ কটা ওমা ওমা মই অনুমান কৰা কথাটো সঁচা জানেনে মই কেনেকৈ কটা বেটিয়া একদম মনে মনে থাকা বুইছা সি মোৰ ল'ৰা তাৰ ওপৰত মোৰ বিশ্বাস আছে অবশ্যে দুদিনতে আহি মালিকনী দেখুৱাজনীৰ ওপৰত বিশ্বাস নাথাকিবও পাৰে সেইটো বেলেগ কথা এইবোৰ কেনেকৈ আহিলে তেতিয়াহ'লে Can I check the bag? Huh? English to bujhiye na pai. Bag to check karu? Ha ne na. Ha hole ni kwa na hole ni kwa? Ha ha ha. Ha tu? Ha. Acha. দেহ সব কাম গা পা ভালকে ধুই কিবা ভালকে এযোৰ কাপোৰ পিন্ধি লওঁ কোনযোৰ পিন্ধো হেৰি এই কোনযোৰ পিন্ধা ভাল হ'ব চাওকচোন তুমি কোনে পিন্ধাৰ কথা কৈছা তুমি নে শিকাই তাই নিজৰ পছন্দ মতে পিন্ধিব মই মোৰ কথাহে সুধিছো পিন্ধা আৰু কিবা আজৰ তুমি ছোৱালী মাখে হেৰি কি কথা কয় হে বহুতে ছোৱালী নাচায় মাকক চায় ছোৱালী পছন্দ কৰে বিয়ৈবোৰৰ তেনেকুৱা বেয়া স্বভাৱ থাকে মানে কাৰোবাৰ কাৰোবাৰ তুমি আকৌ সেই বুলি ৰিক্স ল'ব নালাগে দেই ছোৱালীজনীৰ প্ৰতি অন্যায় কৰা হ'ব তাইকে দেখুৱাবা হ'ব দিয়ক আপোনাৰ কাৰণেতো মই এলাগিয়ে ওলাই যোৱা নাই বুলিহে নহ'লে দেখিলেহেঁতেন সিদিনাখনতো চিনেমা এখনৰ কাৰণে মাতিছিলেই আপোনাক কৈছিলোঁ নহয় মই ৰোলটো কৰাৰ বাবদ যে 50,000 টকা বিচাৰিছিল বাদ দিয়া তাইক বিচাৰি মেলি ৰেডি কৰা মই হ'লে তাইক বহুত দেৰি পৰা দেখা নাই দেই আছে ৰুমতে মোবাইল পিটিকি আছে তাইৰ অলপ আপত্তি আছে এৰা ভাবিছোঁ ল'ৰাটো যদি দেখাই শুনাই কথাই বতৰাই ভাল হয় নিশ্চয় আপত্তি নকৰিব বাৰু কেইটা বজাত আহিম বুলি কৈছিল 11:15-11:30 বজাত পাবহি আৰু ল'ৰাটো অকলে আহিব বোলে 9:30 বাজিলেইচোন মই তাইক ৰেডি হ'বলৈ কওঁগৈ যোৱা শিখা শিখা
মিছা নামাতিবি তই মোৰ চকুৰ আগেদি দুটা বেগ ঠেলা তুলি আনিছিল নাই আনিছিলো এইটোৱে আপোনাৰ বেগকেইটা চুৰ কৰি আনিছিল মই ৰাতিপুৱাই দেখিছিলো কি চুৰ তই মোৰ বেগ চুৰ কৰ হে মোৰ বেগ চুৰ কৰ আজি বডি মোৰ বেগ চুৰ কৰ বডি পেলাম ইয়াক মই মোৰ বেগ চুৰ কৰ মোৰ বেগ চুৰ কৰ চিনি পাইছনে কোন চিনি পাইছনে বাপেক এই ৰখেশ্বৰ দাৰুকাৰ বেগ তই চুৰ কৰ হে ৰব একো হুট প্ৰশ্ন হোৱাকে মালিয়ে হ'ল নেকি কত মই বেগ চুৰ কৰছো এই মিছা নামাতিবি তই মোৰ চকুৰ আগেদি দুটা বেগ ঠেলা তুলি আনিছিল নাই আনিছিলো হেয়া সি নিজ মুখেৰে স্বীকাৰ কৰিছে অ সি ৰখেশ্বৰ ৰিটায়াৰ দাৰোগাৰ বেগ চুৰ কৰি গপচাত স্বীকাৰ কৰিছে তাৰ ইমান সাহস তোক আজি মই হেৰি মই আপোনাৰ বেগ চুৰ কৰা নাই নহয় মালিকৰ লিখিয়া তোৰ বেগহে মই ঠেলাত তুলি আনিছিলো আৰু মালিকৰ ঘৰৰ বেগ মই চমজাই দিছো বাপৰে বাপ ইয়াৰ কাণ্ড চোৱা তই এই ক্ষেত্ৰত কাকতিকো লেটিয়াই লৈছ বাপেৰক চিনি পোৱা নাই বাপেৰে গপ পালে দিব চিনি পোৱা নাই চিনি পাব লাগে আৰু কিটো আছে মালিকৰ বেগ বুলি কৈছি মই গতেই দিছো আৰু নিজৰ বুলিটো ভিতৰক লাগি লৈ গৈছি কি অ তাৰ মানে আৰু মানুহ জড়িত আছে হ্যাঁ থাকিব পাৰে আজি মই কাকো সুধাই নেৰিব তন্ন তন্ন কৈ গোটেই বিলাকক উলিয়াই পেলাম বলক এই মই যোৱাটো ভাল হ'ব এই বলক বল ক'ত বেগ থৈছ উলিয়াই দে এই ৰখেশ্বৰ দাৰোগাৰ বেগ চুৰ কৰ বল বল বলক যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ জয়